বানপানী হৈছে, বানপানী হৈছে, বানপানী। আমাৰ চোতালক লগিন পানী, জাল পাতি দিছে। মাছ লাগছে আৰু তাকেতো, পানীয়ে পানী। আমাৰ মথাউৰিৰ কাষ পাইছে মনৰীৰ পানী। পানীয়ে পানী ভগৱান, হৰি হৰি। পানীয়ে পানী হৈছে একদম, বৰষুণ পৰি পৰি। চাওক চাৰিওফালে পানীয়ে পানী, আমাৰ এই নদীৰ পানী মথাউৰিৰ ওচৰ পাইছে। এইটো পিছ ৰাস্তা, বানপানী চাবা যাব। ইমান বানপানী হৈছে দেখছ না, এই বানপানী হৈছে। চাৰিওফালে পানীয়ে পানী। পানীয়ে পানী, এই পুখুৰীবিলাক ডুব গৈছে, আমাৰো পুখুৰী ডুব গৈছে পানী বৰষুণৰ ফলত। ইমাহ পানী হ'ল, একেৰাহে বৰষুণ পৰি থকাৰ ফলত পানীয়ে পানী। বৰষুণ পৰিছে, এইটো নৈ ফেলে নাচবি। বৰষুণ পৰিছে, সিফালে নাচবি। আ আ উড়ে যাবো।